নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅ' প্ৰণস্মিতা নগাঁৱৰ উপহিহাতত আৰক্ষীৰ এনকাউণ্টাৰ গুলীবিদ্ধ কুখ্যাত ডকাইত উমৰ ফাৰুক ডকাইতে আৰক্ষীক গুলীয়াবলৈ লওঁতে প্ৰত্যুত্তৰ দিছিল আৰক্ষীয়ে দুয়োখন ভৰিত গুলী লাগিছে ডকাইতৰ ডকাইতৰ পৰা জব্দ দুই জিআই গুলীসহ পিষ্টল 2013 চনতো AK-47ৰ সৈতে গ্ৰেপ্তাৰ হৈছিল দুৰ্ধৰ্ষ ডকাইত ফাৰুক গুলীবিদ্ধ ডকাইতক GMCHলৈ প্ৰেৰণ রেহাই দিয়া নহ'ব কোনো দুর্নীতিগ্রস্ত আরক্ষীক হাওয়ালার ধন আত্মসাতক লৈ দুর্নীতিগ্রস্ত আরক্ষী বিরুদ্ধে কঠোর আরক্ষী সঞ্চালক প্রধান APSC কেলেঙ্কারির দুখে পাব আইনগত শাস্তি কাইলৈ SIT হাজির হব লাগিব তিনি রাজপত্রিত বিষয়া STFৰ অতিরিক্ত আরক্ষী অধীক্ষক কল্যাণ পাঠকৰ বিরুদ্ধে ভয়ঙ্কর অভিযোগ দালালর হতুয়াই মৃতকৰ পৰিয়ালক ম্যানেজ কৰাৰ অভিযোগ গোচৰ নিদিয়াৰ বাবদ 10 লাখ টকাৰ চাকৰিৰ প্ৰলোভন দিয়াৰ অভিযোগ দেওবাৰে পুৱা কামৰূপৰ আগিয়াথুৰিত এনকাউণ্টাৰত নিহত হৈছিল এজন সন্দেহযুক্ত ড্ৰাগছ সৰবৰাহকাৰী পৰিয়ালৰ মতে মৃত আব্দুল সালাম জড়িত নাছিল ড্ৰাগছৰ ব্যৱহাৰ সৈতে বৰঞ্চ আৰক্ষীৰ চোৰাংচোৱা হিচাপেহে কাম কৰিছিল আব্দুল সালামে ষড়যন্ত্ৰৰ বলি হৈ লোকজনৰ মৃত্যু হোৱাৰ দাবী পৰিয়ালৰ নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৱে প্ৰকাশ কৰিছে অসমত সংঘটিত অপৰাধজনিত ঘটনাৰ তথ্য 2020 চনত ৰাজ্যত সৰ্বমুঠ অপৰাধ 121,609টা 2021 চনত 133,139টা 2022 চনত 68,937টা অপৰাধজনিত ঘটনা সংঘটিত হৈছিল 2021 চনৰ তুলনাত 2022 চনত হ্ৰাস পাইছে 50% গোচৰ 2021 চনত অপহৰণ ঘটনাৰ গোচৰ ৰুজু হৈছিল 7,580টা 2021 চনত মহিলাৰ বিৰুদ্ধে সংঘটিত অপৰাধ 29,000ৰ পৰা 2022 চনত 14,000টালৈ হ্ৰাস পায় সংবাদমেলত মুখ্যমন্ত্ৰীয়ে দিছে তথ্য অৰ্থনৈতিক অপৰাধৰ গোচৰ 2021 চনত 11,000টা গোচৰ বিপৰীতে 22 চনত 50% গোচৰ হ্ৰাস কৰিবলৈ সক্ষম হয় যোৱা 10 বছৰে অপৰাধ বৃদ্ধি হৈ আছিল কিন্তু এইবাৰ সৰ্বভাৰতীয় পৰ্যায়ত 20 নম্বৰ স্থানত আছে অসম NCRB তথ্য মতে 2023 চনত 56,202টা গোচৰ ইয়াৰে 829টা হত্যাৰ গোচৰ 7,453টা মহিলাজনিত অপৰাধ আৰু 87টা শিশুজনিত অপৰাধৰ গোচৰ ৰুজু হৈছে 2023 চনত ৰাজ্যত গ্ৰেপ্তাৰ দুৰ্নীতিগ্ৰস্ত 98জন চৰকাৰী বিষয়া কৰ্মচাৰী ঘটনাৰ বিৰুদ্ধে ৰুজু হৈছিল 87টা গোচৰ চৰকাৰী কাৰ্যালয়ত হাতে লোটে গ্ৰেপ্তাৰ হৈছিল বিষয়া কৰ্মচাৰীসকল APSC কেলেংকাৰীৰ তদন্ত অব্যাহত আছে বৃহস্পতিবাৰে তদন্তকাৰী SIT ওচৰত হাজিৰ হ'ব লাগিব অভিযুক্ত অসীমা কলিতা ফাৰুক আহমেদ আৰু দীপাংকৰ দত্ত কেলেংকাৰীক এতিয়ালৈকে গ্ৰেপ্তাৰ 4 অভিযুক্ত APSC কেলেংকাৰীৰ প্ৰাক্তন মন্ত্ৰী গৌতম ৰয়কো গ্ৰেপ্তাৰৰ দাবী ডেমক্ৰেটিক ফ্ৰণ্টৰ মুৰব্বী প্ৰদীপ দত্ত ৰয়ে তুলিলে এই দাবী সেই সময়ৰ তদানীন্তন মন্ত্ৰী গৌতম ৰয়ে APSCৰ অধ্যক্ষ পদত নিয়োগ কৰিছিল ৰাকেশ পালক উত্তৰ পশ্চিম নাইজেৰিয়াত ধৰ্মীয় সমাৱেশত সেনাৰ ড্ৰোন আক্ৰমণ ভুলবশতঃ হোৱা আক্ৰমণত নিহত হৈছে 85জন সাধাৰণ নাগৰিক ড্ৰোন আক্ৰমণত আহত হৈছে প্ৰায় 66জন লোক নিহতসকলৰ ভিতৰত আছে শিশু আৰু মহিলাও সেনাৰ ড্ৰোন আক্ৰমণৰ তদন্তৰ নিৰ্দেশ ৰাষ্ট্ৰপতি বুলা তিনবুৰ হজৰত মহম্মদৰ জন্মদিন উপলক্ষে অনুষ্ঠিত হৈছিল ধৰ্মীয় সমাৱেশ উচ্চতম ন্যায়ালয়ত ভীতিবৰ্ষক লৈ ধাৰাবাহিক শুনানি সংলগ্ন কৰা হৈছে NRCৰ শুনানিও মঙলবাৰে আঢ়ৈ ঘণ্টা ধৰি শুনানি হোৱাৰ পিছত আজি উচ্চতম ন্যায়ালয়ত হ'ব শুনানি CJY DYS চন্দ্ৰচূড়ৰ নেতৃত্বত 5জনীয়া পীঠ ভীতিবৰ্ষৰ মূল আবেদনকাৰী সন্মিলিত মহাসংঘ NRCৰ মূল আবেদনকাৰী APW মহাসংঘই বিচাৰিছে 1951 চন ভীতিবৰ্ষ মহানগৰীত ধেমাজিৰ যুৱতী অনুষ্কা শইকীয়াৰ ৰহস্যজনক মৃত্যুৰ ঘটনাৰ তদন্ত আছে অব্যাহত ধৃত দুই বন্ধু ৰুবুল শইকীয়া আৰু ধনমণি সোণোৱালক অব্যাহত আৰক্ষীৰ জেৰা ধনমণিৰ বাবে সংঘাত হৈছিল অনুষ্কা আৰু ৰাহুলৰ দলীয় শোকজৰ নাটক সন্মুখীন হ'ব পাৰে নাহৰগতীয়া বিধায়ক তৰংগ গগৈ বাজপেয়ী ভৱনৰ বৈঠকত অনুপস্থিতিক লৈ ক্ষোভ মুখ্যমন্ত্ৰীৰ তিতাবৰত যুৱ মৰ্চাৰ সক্ৰিয়তাক লৈ ৰোষত পৰিব পাৰে BJYMৰ সভাপতি সিদ্ধাংকু অংকুৰ বৰুৱা শিৱসাগৰ অবৈধ ভূমি খননৰ বিৰুদ্ধে আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদ ডিমৌ আঞ্চলিক সমিতিয়ে বিচক্ৰ বিষয়া কাৰ্যালয়ৰ সন্মুখত ৰূপায়ণ কৰে অৱস্থান সমূহত কাৰ্যসূচী ঘটনাত বন বিভাগৰ মিটিৰালীৰ অভিযোগ প্ৰতিবাদকাৰী নলবাৰী জিলা কাৰাগাৰত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা নলবাৰী জিলা কাৰাগাৰৰ কাৰাবাসীৰ দ্বাৰা উৎপাদিত সামগ্ৰীৰ বিক্ৰী কেন্দ্ৰ উদ্বোধন কৰিলে মন্ত্ৰীজনে নাবাৰ্ড আৰু NRDAৰ সহযোগত কাৰাগাৰৰ প্ৰায় 60গৰাকী কয়দীক দিয়া হৈছিল কাটিং টেইলৰিং আৰু ডিজাইনিঙৰ প্ৰশিক্ষণ ৰাজীৱ ভৱনত কংগ্ৰেছৰ সংকট মোচনৰ বৈঠক বৈঠকত অংশগ্ৰহণ APCCৰ দায়িত্বত থকা অধিকাংশ বিষয়ববীয়া বৈঠকত তিনি ৰাজ্যৰ নিৰ্বাচনী বিপৰ্যয় সন্দৰ্ভত আলোচনা লোকসভা নিৰ্বাচনক লৈ ৰণকৌশলক লৈ আলোচনা কৰা হয় গাড়ী গেৰেজত থকাৰ পিছতো কাটিলে টোল টেক্স টুইটাৰ যোগে আক্ষেপ প্ৰকাশ GMCHৰ অধীক্ষক ডক্টৰ অভিজিৎ শৰ্মাৰ গালিয়া টোল প্লাজাই কাটিলে 45 টকা টেক্স গুৱাহাটীৰ উত্তৰ গুৱাহাটীৰ মাজত ব্ৰহ্মপুত্ৰৰ দীৰ্ঘ সময় অচল ফেৰী সেৱা কুঁৱলীৰ বাবে দীৰ্ঘ সময় অচল হৈ পৰে ফেৰী সেৱা
যাতায়াতৰ ব্যাঘাতৰ সন্মুখীন দুয়োপাৰৰ যাত্ৰীসকল কলিয়াবৰ হাতীগাঁৱত বন্যহস্তীৰ আক্ৰমণত নিহত হৈছে দুজন লোক নিশা ধাননি পথাৰত হাতী খেদিবলৈ গৈ মৃত্যু বীৰেণ লোহাৰ আৰু চমামুৰাৰ বন্যহস্তীৰ উপদ্ৰৱত বিনীত ৰজনী অঞ্চলটো ৰাইজৰ ৰঙাপাৰাত নামনি গাঁৱত নিশা বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীৰ আক্ৰমণত আহত হয় এজন ছাত্ৰ টিউচনৰ বাবে গৈ হাতীৰ সন্মুখত পৰে ছাত্ৰজন অঞ্চলটোত অব্যাহত আছে আতংক কচুৱাত দুই সাংবাদিক ভাতৃৰ বিৰুদ্ধে থানাত গোচৰ পথ দুৰ্ঘটনা নিহত পৰিয়ালৰ পৰা 2,50,000 টকা দায় কৰাৰ গোচৰ মীমাংসাৰ বাবে ধন লোৱাৰ অভিযোগ পৰ্টেল সাংবাদিক দুজনৰ বিৰুদ্ধে দাক্ষিণাত্যত সাগৰীয় ঘূৰ্ণী মিজোমে চলাইছে সংসাৰ অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডু কোবাই গৈছে সাগৰীয় ঘূৰ্ণীয়ে তামিলনাডুৰ সাগৰীয় ঘূৰ্ণীৰ কবলত পৰি পৰ্যন্ত 12 জনৰ মৃত্যু হৈছে সাগৰীয় ঘূৰ্ণীৰ ফলত জলমগ্ন হৈ পৰিছে অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুৰ বিস্তীৰ্ণ অঞ্চল জলমগ্ন অঞ্চলৰ ভাৰতীয় বায়ুসেনাৰ ছেটক হেলিকপ্টাৰ সহায়ত চলিছে উদ্ধাৰ অভিযান আকাশ মাৰ্গেৰে বানাক্ৰান্তক যোগান ধৰা হৈছে খাদ্য ঔষধ তথা প্ৰয়োজনীয় সামগ্ৰী স্থলসেনা বায়ুসেনাৰ লগতে নৌসেনাও নামি পৰিছে উদ্ধাৰ অভিযানত বাট পথ ঘৰ দুৱাৰ সকলো এতিয়া পানীৰ তলত পৰিছে সেনাত ব্যাহত হৈ পৰিছে ৰেল সেৱাৰ লগতে বিদ্যুৎ সেৱা প্ৰচণ্ড বৰষুণৰ বাবে ৰাজপথত এতিয়া পানী আপদ হৈ পৰিছে অসমৰ সাগৰীয় ঘূৰ্ণী মিজোমৰ প্ৰভাৱ পৰিছে পূৰ্বৰ তুলনাত এইবাৰ ৰাজ্যত নাথাকিব পাৰে শীতৰ প্ৰকোপ এইবাৰ ডিচেম্বৰ মাহতো নাই পূৰ্বৰ দৰে ঠাণ্ডা এই তথ্য বতৰ বিজ্ঞান কেন্দ্ৰৰ লংকা নিশা 4 নং ৱাৰ্ডৰ লংকাপতিৰ দুঘৰত চোৰৰ চাফাই অভিযান দুয়ো ঘৰৰ পৰা চোৰে লুটি নিলে কেইবা লক্ষাধিক টকাৰ নগদ সোণৰ ধনৰ লগতে সোণৰ অলংকাৰ নথি পত্ৰ চোৰৰ সন্ধানত অব্যাহত আছে আৰক্ষীৰ অনুসন্ধান বিলাসী পাৰাত ড্ৰাগছৰ বিৰুদ্ধে চি আৰ পি এফৰ অভিযান হাজিৰা পাৰাত অভিযান চলাই জব্দ কৰিছে 35 গ্ৰাম নিষিদ্ধ ড্ৰাগছ গ্ৰেপ্তাৰ কৰে হিৰইন মাফিয়া ৰকিবুল ইছলামক এম অ' বি চিৰ ভুৱা প্ৰমাণ পত্ৰৰ জৰিয়তে চাকৰিৰ পদোন্নতি কৰিমগঞ্জ জিলাৰ উচ্চ বৰ্ণৰ লোকে 165খন ভুৱা প্ৰমাণ পত্ৰ লাভ কৰাৰ তথ্য পোহৰ ৰাখিছে ঘটনা সন্দৰ্ভত এজাহাৰ তৰিছে মাইমাল ডেভেলপমেণ্ট কাউন্সিলৰ চেয়াৰমেনে জৰাজীৰ্ণ লোপ ৰৈছে তিতাবৰৰ ভেষজ আৰু সুগন্ধি উদ্যানে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ কাৰ্যকালত স্থাপন হৈছে উদ্যানখন বুধবাৰে হঠাতে উদ্যানখন পৰিদৰ্শন কৰে তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাই শিৱসাগৰ চাৰিলেনযুক্ত পথ নিৰ্মাণৰ কাম বৰ্তমান স্তব্ধ হৈ পৰিছে যোৱা 29 নৱেম্বৰৰ পৰা এন এইচ আই ডি চি এল আৰু শিৱা হাৰলালকা ঠিকাদাৰ প্ৰতিষ্ঠানৰ মাজত হোৱা সংঘাতৰ ফলত চূড়ান্ত মইমতা নিৰ্মাণ কাৰ্য বন্ধ কৰি দিয়া হৈছে মৰিয়নীত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ মৰিয়নীৰ বিভিন্ন প্ৰান্তত উপদ্ৰৱ গিবন অভয়াৰণ্যৰ পৰা ওলাই অহা বন্যহস্তী পূৰ্বেও বন্যহস্তীৰ আক্ৰমণত কেইবাজনো লোক হৈছিল নিহত বিধানসভা নিৰ্বাচনৰ ফলাফলৰ পিছত 5 ৰাজ্যৰ চৰকাৰ গঠনৰ কুচকাৱা চলিছে কাইলৈ তেলেংগানাত নতুন মুখ্যমন্ত্ৰীৰূপে শপত ল'ব ৰেৱন্ত ৰেড্ডীয়ে ৰাজস্থান মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ত এতিয়াও নিৰ্ধাৰণ হোৱা নাই মুখ্যমন্ত্ৰীৰ নাম মিজোৰামৰ ৰাজ্যপালক সাক্ষাৎ কৰি চৰকাৰ গঠনৰ দাবী লালডুহোমাৰ 8 ডিচেম্বৰত ৰাজ্যখনৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব লালডুহোমাই মিজোৰাম বিধানসভা নিৰ্বাচনত 27খন আসন লাভ কৰি সংখ্যাগৰিষ্ঠ দল হিচাপে নিৰ্বাচিত হয় জেড পি এম কলিয়াবৰ নাহৰ চুকত পথ দুৰ্ঘটনা 37 নং ঘাইপথৰ কাষৰ গছত খুন্দা মাৰি দ খাৱৈত বাগৰি পৰিল তীব্ৰবেগী বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাহনখনৰ 3জন আৰোহী মৰিগাঁও জিলা প্ৰশাসনে চিল কৰিলে মৰিগাঁও দলবাৰীৰ এটা ধান মিল বেআইনীভাৱে কৃষকৰ পৰা কম মূল্যত ধান কিনি উচ্চ হাৰত বিক্ৰী কৰাৰ অভিযোগ অভিযানত 28 কুইণ্টেল ধান আৰু 11 কুইণ্টেল চাউল জব্দ কৰা হৈছে মহানগৰীৰ ৰাজপথত গজৰাজৰ চফৰ সাতগাঁৱৰ ৰাজপথত পুৱাই আতংকৰ সৃষ্টি কৰিছে এটা বন্যহস্তীয়ে খাদ্যৰ সন্ধানত আমচিং অভয়াৰণ্য এৰি জনাঞ্চললৈ ওলাই আহিল বন্যহস্তী আঘোণা পথাৰত বাইহাটা চাৰিআলিৰ চাহান গাঁৱৰ কৃষকৰ ব্যস্ততা কৃষকসকলে মিলি গীত গাই গাই ব্যস্ত হৈ পৰিছে সোণগুটি চপোৱাত ৰাজহুৱাভাৱে কৰা প্ৰায় 14 বিঘা মাটিৰ ধান চপোৱাত ব্যস্ত হৈ পৰিছে কৃষকসকল বিভিন্ন ঠাইৰ কমলাৰে উভৈনদী হৈ পৰিছে গহপুৰৰ বজাৰ অৰুণাচলৰ পাছিঘাটৰ কমলাৰে ভৰি পৰিছে বজাৰ প্ৰতি কিলোত 70 টকা দৰত বিক্ৰী হৈছে কমলা বনভোজকাৰীৰ বাবে মুকলি বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানৰ বনভোজস্থলী ইতিমধ্যে ৰাজ্যৰ বনভোজস্থলীসমূহলৈ আগমন ঘটিছে ভিন্ন প্ৰান্তৰ পৰ্যটকৰ মুকলি কৰি দিয়া হৈছে মানস ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া নাৰায়ণগুৰি বনভোজস্থলীও আৰক্ষী থানাৰ চৌহদত বন্যহস্তীৰ সন্ত্ৰাস নগাঁৱৰ কঠিয়াতলী আৰক্ষী পহৰা চকীত নিশা এটা বন্যহস্তীয়ে চলাই উপদ্ৰৱ খাদ্যৰ সন্ধানত কন্দলি পাহাৰৰ পৰা নামি আহিছিল বন্যহস্তীৰ জাক ব্ৰহ্মপুৰত বন্যহস্তীৰ আতংক ব্ৰহ্মপুৰৰ বালিজুৰিকে ধৰি কেইবাটাও অঞ্চলত বন্যহস্তীয়ে চলাইছে উপদ্ৰৱ বন্যহস্তীৰ জাক খাদ্যৰ সন্ধানত প্ৰতি নিশাই প্ৰৱেশ কৰে বনাঞ্চলত
কাজিগড় ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলী বনাঞ্চলত পৰিভ্ৰমী পক্ষে ভিৰ কৰিছে এই বনাঞ্চলখনৰ বিল জলাশয়সমূহত হিতৰ সময়ত খাদ্যৰ সন্ধানত কাজিৰঙালৈ পৰিভ্ৰমী পক্ষীৰ আগমন ঘটিছে কোকৰাঝাৰ 3 ডিচেম্বৰৰ পৰা আৰম্ভ হোৱা 14 সংখ্যক জ্যেষ্ঠ ৰাষ্ট্ৰীয় সোকো বল চেম্পিয়নশ্বিপ প্ৰতিযোগিতাৰ মঙলবাৰে সন্ধিয়া অনুষ্ঠিত চূড়ান্ত খেলখনত পুৰুষ শাখাত ৰাষ্ট্ৰীয় চেম্পিয়নৰ খিতাপ অৰ্জন কৰিছে পাঞ্জাব দলে মহিলা শাখাত ৰাষ্ট্ৰীয় চেম্পিয়নশ্বিপ খিতাপ অৰ্জন কৰিছে ঘৰুৱা অসম দলে পান খেতিৰ স্বাৱলম্বী গোৱালপাৰাৰ এগৰাকী খেতিয়ক নাই কোনো চৰকাৰী সা সুবিধা পানৰ উপাৰ্জনেৰে চলাইছে পৰিয়াল গোৱালপাৰা জিলাৰ ভালুকডুবিৰ সবিন ৰাভাই দেখুৱাইছে আদৰ্শ 41 সংখ্যক পুঠি মাৰি আঞ্চলিক ৰাস মহোৎসৱৰ সামৰণি পৰিছে অন্তিম দিনা সংগীতানুষ্ঠান পৰিৱেশন কৰি কণ্ঠশিল্পী জুবলি বৰুৱাই জুবলি বৰুৱাৰ জনপ্ৰিয় গীতত ককাল ঘূৰাই নাচিলে শ্ৰোতাবৃন্দ এখন ছবিক লৈ ব্যস্ত সমগ্র বলিউড বৃহস্পতিবাৰে নেটফ্লিক্সত মুকলি হৈছে বহু প্ৰতীক্ষিত ছবি দ্য আৰ্চিচ মুক্তিৰ পূৰ্বে মঙলবাৰে মুম্বাইত নিৰ্মাতাসকলে আয়োজন কৰে ছবিখনৰ গ্ৰেণ্ড প্ৰিমিয়াৰ উপস্থিত থাকে বিগ বি অমিতাভ বচ্চনকে ধৰি নামী দামী তাৰকাসকল নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হোৱা অন্তিমখন খেলত মহাৰাণা ইষ্টিক 2-0 গ'লত পৰাস্ত কৰি জি এছ এ ডিভিজন ফুটবল লীগৰ খিতাপ দখল কৰিছে ছানৰাইজ ক্লাবে খেলখনৰ পূৰ্বে ছানৰাইজ আৰু মহাৰাণা এচি দুয়োটা দলে খিতাপ জয়ৰ সন্মান সুযোগ লাভ কৰিছে মধ্য গাজাৰ ডেইৰ আল বালাহত বোমা বিস্ফোৰণ বিস্ফোৰণৰ ফলত কেইবাজনো পেলেষ্টাইনী আহত হৈছে নিহত হৈছে বহুকেইজন আলফা স্বাধীনত সংবাদকৰ্মীৰ যোগদান সংবাদকৰ্মী বিদ্যুৎ মহন্তই যোগদান কৰিছে আলফা স্বাধীনত এখন বাতৰি কাকতৰ নাহৰকুটীয়াৰ সংবাদদাতা মহন্ত ফেচবুক পোষ্ট যোগে জনালে বিদ্যুৎ মহন্ত অসীমা কলিতাই জালিয়াতিৰে লাভ কৰিছিল এ পি এছৰ পদ জালিয়াতিৰে 98 নম্বৰ বৃদ্ধি কৰা হৈছিল 134 নম্বৰলৈ তদন্তকাৰী এছ আই টিয়ে লাভ কৰিছে এই তথ্য বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনতো স্পষ্ট হৈ পৰিছে তথ্য মহানগৰ বেলতলা ত্ৰিপুৰা ৰোডৰ উদয়ন পথা চুৰিকাণ্ড এইবাৰ মহিলা নামি পৰিছে ই ৰিক্সাৰ বেটাৰী চোৰত পুৱাই এটা পৰিয়ালৰ চৌহদৰ ভিতৰত সোমাই চুৰি কৰি নিলে ই ৰিক্সাৰ বেটাৰী ৰাজ্যত ৰন্ধন গেছৰ নাটনিৰ সম্ভাৱনাই দেখা দিছে সোমবাৰৰ পৰা অনিৰ্দিষ্টকাললৈ বন্ধ ঘোষণা উত্তৰ পূবৰ 7টাকৈ ৰন্ধন গেছ প্ৰকল্পৰ পৰিবহণ সেৱা উত্তৰ পূব পেক এল টি পি ট্ৰেন্সপৰ্টাৰ এছ'চিয়েচনে ৰূপায়ণ কৰিছে ধৰ্মঘট কাৰ্যসূচী আগৰ লোকসভা নিৰ্বাচনত যোৰহাট লোকসভা সমষ্টিত এক নিৰ্ণায়ক ভূমিকা ল'ব মাজুলী জিলাই কংগ্ৰেছৰ 15 বছৰীয়া কাৰ্যকালত মাজুলীৰ প্ৰতি কৰি অহা অৱহেলাৰ দস্তাবেজ লৈ সাজু হৈছে মাজুলী জিলা বিজেপি ছোনিয়া গান্ধী ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীৰ সাক্ষাৎ ৰেৱন্ত ৰেড্ডীয়ে তেলেংগানাৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত লোৱাৰ পূৰ্বে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বক সাক্ষাৎ কৰে ৰেৱন্ত ৰেড্ডীয়ে বৃহস্পতিবাৰে তেলেংগানাৰ মুখ্যমন্ত্ৰীৰূপে শপত ল'ব ৰেৱন্ত ৰেড্ডীয়ে পূৰ্বৰ অষ্ট্ৰেলিয়া আৰু আমেৰিকাৰ পৰা নগাঁৱলৈ পুৰণি গুদামলৈ বিয়া খাবলৈ আহিল জেনি আৰু জিন কাজিৰঙাৰ ভ্ৰমণলৈ অহা এই দুয়োগৰাকী বিদেশী পৰ্যটকে স্বগৃহলৈ উভতাৰ পথত পুৰণি গুদাম পানীগাঁৱত উপস্থিত হ'ল পাৰ্থপ্ৰতিম ভূঞাৰ বিবাহ অনুষ্ঠানত যোৰাপাতৰ 13 মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই প্ৰায় 100 ফুট তলত পৰিল মৃতদেহ কঢ়িওৱা বাহন এটা মৃতদেহৰ লগতে বাহনখনত আছিল আন 6জনক লোক দুৰ্ঘটনাত আহত হৈছে কেইবাজনো লোক সামৰণি পৰিল ৰামদিয়া ৰাস মহোৎসৱৰ এইবাৰ 11 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছিল ৰাস উৎসৱ ৰাসস্থলীত প্ৰতিটো নিশা পৰিৱেশিত হয় বিভিন্ন সাংস্কৃতিক অনুষ্ঠান মহানগৰীৰ পানী ঘাটিয়ে নিখিল ভাৰত অসামৰিক প্ৰতিৰক্ষা আৰু গৃহৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়া কেন্দ্ৰীয় গৃহৰক্ষী বিভাগৰ প্ৰশিক্ষণ কেন্দ্ৰত অনুষ্ঠিত হয় এই অনুষ্ঠান জাগীৰোডত বুধবাৰে উপস্থিত হয় অসম চৰকাৰৰ মন্ত্ৰী পীয়ুষ হাজৰিকা গৃহ সমষ্টি জাগীৰোডত চলি থকা কেইবাখনো আঁচনিৰ কাম কাজৰ অগ্ৰগতিৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে শিলচৰ জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত খেল মহাৰণ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে 11খনকৈ গাঁও পঞ্চায়ত আৰু 1খন পৌৰসভাৰ খেলুৱৈসকলে পূৰ্বে গাঁও পঞ্চায়ত পৰ্যায়ত প্ৰায় 17 খেলুৱৈ অংশগ্ৰহণ শিৱসাগৰ চুকাফা মাল্টি স্পেচিয়েলিটি হাস্পতালৰ উদ্যোগত বিনামূলীয়া চিকিৎসা শিবিৰ কাঠপথাৰ প্ৰাথমিক বিদ্যালয়ত বিনামূলীয়া অনুষ্ঠিত হয় চিকিৎসা শিবিৰ চিকিৎসা শিবিৰত কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হয় নিৰ্বাচনী বিপৰ্যয়ৰ পিছতে কংগ্ৰেছৰ সমালোচনা বিজেপিৰ বিৰোধী মিত্ৰ জোঁট বৰ্তমান আই চি ইউত ভৰ্তি হৈ থকা বুলি কটাক্ষ সংবাদমেল পাতি কংগ্ৰেছৰ সমালোচনাৰ মুখপাত্ৰ মনোজ বৰুৱাৰ 7 অক্টোবৰৰ পৰা ইজৰাইলৰ আক্ৰমণত গাজাত নিহত কমেও 16,248 জন পেলেষ্টাইনী লোক আক্ৰমণ বন্ধ নোহোৱালৈকে নহ'ব কোনো আলোচনা হামাছে সকীয়াই দিলে ইজৰাইলক যুদ্ধৰ মাজতে ইজৰাইল কৰ্তৃপক্ষৰ সকীয়নী বাণী চুহাইলা ঘূৰণীয়া চক্ৰ আৰু নিৰ্দিষ্ট 4টা ব্লকত অৱস্থিত আশ্ৰয় শিবিৰ আৰু বিদ্যালয়ত থকা লোকসকলক স্থানান্তৰ কৰিবলৈ সকীয়াই দিছে ইজৰাইলে আলাক্সা শ্বহীদ হস্পিটালত চিকিৎসাৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ নাটনি ডেইৰ এল বালাহত অৱস্থিত আল আক্সা হস্পিটালত হাহাকাৰ অৱস্থা ইতিমধ্যে হস্পিটাল কৰ্তৃপক্ষই সদৰি কৰিছে কথা
চিকিৎসালয়খন বৰ্তমানেও ভৰ্তি হৈ আছে 700 গৰাকী ৰোগী আগমন ঘটি আছে ৰোগীসকলৰ গাজাৰ এমএছএফৰ জৰুৰীকালীন বিভাগৰ সমন্বয়ক মেৰি ওৰে পেৰেটো ৰিভিয়ালে জনাইছে কথা ত্ৰিসুকীয়াত পুটি নিশা বিধ্বংসী অগ্নিকাণ্ড জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে এটা বাসগৃহ জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হৈছে ছটকা নামৰ ঘৰৰ গৰাকী পুনৰ ভূপেন বৰাৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিছে এআইইউডিএফ বিধায়ক পৰিমুদ্দিন বৰফুয়া আৰু আমিনুল ইছলামৰ সংবাদমেল কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক বিজেপিৰ এজেণ্ট আখ্যা সেয়ে কৃষ্ণক ঠাট্টা কৰি হিন্দু ভোট বিজেপিলৈ পঠিয়ালে বুলি মন্তব্য পৰিমুদ্দিন বৰফুয়াৰ ৰিলায়েন্স ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক তথা অধ্যক্ষ নীতা আম্বানীলৈ এবছৰ ক্ৰীড়া নেত্ৰী সন্মান ইয়াৰ উপৰিও ৰিলায়েন্স ফাউণ্ডেশ্যনে ক্ৰীড়াত উৎকৃষ্টতাৰ মাপকাঠি নিৰ্ধাৰণৰ বাবে দেশৰ শ্ৰেষ্ঠ কৰ্পৰেট প্ৰমোটিং ক্ৰীড়া বঁটাও লাভ কৰিছে গুৱাহাটীৰ সন্ধান তেজপুৰৰ নিৰ্দিষ্ট ছাত্ৰ তেজপুৰৰ নন্দবস্ক বিদ্যালয়ৰ পৰা সন্ধানী হৈছিল ত্ৰিষাণ মাহাতো নামৰ ছাত্ৰজন বিদ্যালয় ছুটিৰ পিছতে সন্ধানী হৈছিল ত্ৰিষাণ মাহাতো নামৰ ছাত্ৰজন মঙলবাৰ পুৱা গুৱাহাটীত উদ্ধাৰ হৈছে ছাত্ৰজন এসপ্তাহৰ ভিতৰত বিজেপিত যোগ দিব আছুৰ পৰা বহিষ্কৃত দীপজ্যোতি মিথিয়ে প্ৰাক্তন আছু নেতাগৰাকীৰ সৈতে বিজেপিত যোগ দিব 300 আছু কৰ্মীয়ে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি জনালে দীপজ্যোতি মিথিয়ে 12 অথবা 13 ডিচেম্বৰত বিজেপিত যোগদান কৰিছে আঘোণে কঢ়িয়ানে ভোগালী ভোগৰ বতৰা আঘোণ মানেই যেন ফুনগুটি চপোৱাৰ বতৰ লক্ষ্মী আদৰাৰ বতৰ বাৰিষা অতি কষ্টৰে নাগৰৰ মুঠিত সপোনকা কৃষকৰ সপোন বাস্তৱত পোৱাৰ বতৰেই যেন হৈছে আঘোণ নগৰ কঠিয়াতলীত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ কঠিয়াতলী বন কাৰ্যালয়ৰ অন্তৰ্গত ভিন্ন প্ৰান্তত প্ৰায় 10 দিন ধৰি অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ সগুণবাহী পাহাৰৰ পৰা খাদ্যৰ সন্ধানত নামি অহা প্ৰায় 200 জনীয়া হাতীৰ বৃহৎ জাকে কৰিছে অনিষ্ট সাগৰৰ ঘূৰ্ণি মিজোৰামৰ প্ৰভাৱ পৰিব পশ্চিমবংগতো দক্ষিণ পশ্চিমবংগত মিজোৰামৰ প্ৰভাৱত কেইবাখনো জিলাত আজি আৰু কাইলৈ প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে কলকাতা আৰু হাওৰাতো মিজোৰামৰ প্ৰভাৱত হ'ব পাৰে বৰষুণ পুৱাই তিনিচুকীয়া মাকুমৰ ডেইলী বজাৰত ৰেল বিভাগৰ চলালে উচ্চ অভিযান মাকুমৰ ডেইলী বজাৰত ৰেল বিভাগৰ ভূমিত অবৈধভাৱে বহা 200খনৰ অধিক দোকান উচ্ছেদ কৰে ৰেল বিভাগে মহানগৰীৰ খানাপাৰা চাঞ্চল্যকৰ ঘটনা খানাপাৰা উৰণ সেতুৰ তলৰ ওপৰৰ পৰা পেলাই দিলে এজন যুৱকক কোনো অচিনাক্ত যুৱকে পেলাই দিলে যুৱকজনক যুৱকজন পেছাত এজন ট্ৰাক চালক ম্যানমাৰ বিদ্ৰোহী গোটলৈ ৰাজনৈতিক আলোচনাৰ প্ৰস্তাৱ বিদ্ৰোহী গোটলৈ আলোচনাৰ প্ৰস্তাৱ সামৰিক জুণ্টা শাসকৰ পি ডি এফ আৰু বিদ্ৰোহী গোটৰ হাতত বিধ্বস্ত সামৰিক শাসক ইতিমধ্যে জনগণ সমৰ্থিত বিদ্ৰোহীয়ে অধিকাৰ কৰিছে বাৰ্মিজ সেনাৰ বুকুঘাটি সামৰিক পদক্ষেপত ৰাইজ বিপদত পৰিব পাৰে সেয়েহে সুৰ সলনি কৰিছে ম্যানমাৰৰ জুণ্টা চৰকাৰে জনগণ সমৰ্থিত বিদ্ৰোহী যুদ্ধত হাৰ মানি আলোচনাৰ প্ৰস্তাৱ সামৰিক শাসকৰ ইতিমধ্যে ম্যানমাৰৰ প্ৰায় 60% অঞ্চল নিজৰ দখললৈ নিছে বিদ্ৰোহী গোটে 2021ৰ 1 ফেব্ৰুৱাৰীৰ পৰা সামৰিক শাসকৰ কব্জাত আছে ম্যানমাৰ গণতান্ত্ৰিক চৰকাৰক উফৰাই অভ্যুত্থানেৰে দখল কৰিছিল ম্যানমাৰৰ শাসনৰ গাদী সামৰিক শাসকৰ বিৰুদ্ধে এতিয়া একত্ৰিত হৈছে ম্যানমাৰৰ জনগণ আৰু বিদ্ৰোহী গোটসমূহ ম্যানমাৰ সেনাক এফালৰ পৰা পৰাজিত কৰিছে বিদ্ৰোহী গোটে মিজোৰামৰ এখন বিশেষ বজাৰে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে পথৰ কাষত থকা এখন দোকানত নাথাকে কোনো বিক্ৰেতা আপোনাৰ পচন্দৰ সামগ্ৰীবিধ লৈ সেই অনুসৰি টকা কিনি থৈ যাব লাগে দোকানখনত দোকানখনত সজাই থোৱা সামগ্ৰীসমূহত কেৱল দামহে লিখা থাকে নিৰ্মাণৰ কেইমাহমান পিছৰে পৰা বিকল হৈ পৰিছে ৰঙিয়াৰ এটা জলসিঞ্চন প্ৰকল্প কৰাৰা বুনা সত্ৰৰ সমীপত থকা সৌৰ জলসিঞ্চন প্ৰকল্পটো বিকল হৈ পৰিছে বিভাগীয় কৰ্তৃপক্ষক জনোৱাৰ পিছতো ভাল কৰা হোৱা নাই এইটো প্ৰকল্পৰ কাম শোণিতপুৰৰ মিছামাৰীত বানে সহায় নিয়া পথ আজিলৈকে মেৰামতি নকৰিলে যাতায়াতৰ বাবে চৰম দুৰ্ভোগ ভুগিছে স্থানীয় ৰাইজে ৰাইজে সাজি লোৱা বাঁহৰ দলঙৰ ওপৰেৰে কৰিছে যাতায়াত নবিল পথাৰ আৰু গাঁও আৰু নবিল কিষাণ বস্তিলৈ যোৱা পথটো এচোৱা ছিঙিছিল বানত কৰিমগঞ্জত বাস কৰা তপশিল জাতিৰ আসনক লৈ চলিছে টনা আজোৰা তপশিলী জাতিৰ বাবে সংৰক্ষণ কৰা আসনখন সংৰক্ষণমুক্ত কৰাৰ পিছতে বিভিন্ন জনগোষ্ঠীয়ে বিচাৰিছে সংৰক্ষণ কৰাটো প্ৰত্যেকেই নিজ নিজ জনগোষ্ঠীৰ নামত সংৰক্ষণ হোৱাটো বিচাৰিছে আসন আগৰ লোকসভা নিৰ্বাচনত কৰিমগঞ্জৰ আসনক লৈ তীব্ৰ চৰ্চা চলিছে মাইমান সম্প্ৰদায়ে বিচাৰিছে কৰিমগঞ্জৰ আসনখন তেওঁলোকক দিয়াটো মাইমান সম্প্ৰদায়ৰ নামত সংৰক্ষণ কৰাৰ লগতে সম্প্ৰদায়টোৰ এজন প্ৰাৰ্থীক টিকট দিয়াৰ দাবী তুলিছে তেজপুৰৰ দৰং মহাবিদ্যালয়ত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা এগৰাকী ছাত্ৰীয়ে প্ৰচণ্ড স্বৰ সোধালে মহাবিদ্যালয়খনৰে আন এগৰাকী ছাত্ৰক ছাত্ৰীগৰাকীক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ ছাত্ৰজনৰ বিৰুদ্ধে ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে সোচাৰ হ'ল আদিবাসী ছাত্ৰ সন্থা চাহ জনগোষ্ঠীক জনজাতিকৰণত মাত নমতাৰ অভিযোগ তেলীৰ বিৰুদ্ধে ডিব্ৰুগড়ত তেলীৰ বিপৰীতে চাহ জনজাতিৰ এজন শিক্ষিত প্ৰাৰ্থীক প্ৰাৰ্থিত্ব দিয়াৰ আহ্বান আচাৰ ৰাসৰ আনন্দৰ মাজতে তামোলপুৰৰ নাগৰিজুলীত বনৰীয়া হাতীৰ উপদ্ৰৱ খাদ্যৰ সন্ধানত
ভাওরা জুড়ি কুম্ভী জার আদি গাঁত বন্য হস্রীর জাকে এফালের পর তাণ্ডব চলালে একাশ কৃষকর তামোলর বৃহৎ বৃহৎ বাগান খাই ভাঙি পেলার লাও আলু বিভিন্ন পাচলির খেতেও অনিষ্ট করে। গোয়ালপাড়া হারিমুড়া গাঁও পঞ্চায়েতের কামত ব্যাপক দুর্নীতির অভিযোগ উঠিছে। টেঙাবাড়ী বিষ্ণু মন্দিরের উন্নয়নমূলক কামর সমুদায় ধন আত্মসাত পঞ্চায়েত সচিবর পঞ্চায়েত মন্ত্রী সাক্ষাৎ করে অভিযোগ দিয়ার পিছতো নিদিলে গুরুত্ব মন্ত্রীয়ে। পুনের গুয়াহাটী মেডিকেল কলেজ হাসপাতালের সন্ধানহীন হল এজন রোগীর। বিগত ছদিন ধরে সন্ধান পো নাই ধরণী বড়ো নামের রোগীজনের। 27 নভেম্বর অসুস্থ অবস্থা ভর্তি করা হয়েছিল ধরণী বড়ুক। 30 নভেম্বর দিনাখন হঠাতে সন্ধানহীন হয়ে পড়েছে লোকজন। এবিএসি কেলেঙ্কারি জড়িত গ্রেপ্তার করার মুখ্যমন্ত্রীক ধন্যবাদ জানাইছে প্রদীপ দত্ত রয়। বরাক গণতান্ত্রিক মঞ্চের মুরব্বী প্রদীপ দত্ত রয়ে মুখ্যমন্ত্রীক প্রথমবারের করলে প্রশংসা। ইফালে প্রাক্তন মন্ত্রী গৌতম রয়কো গ্রেপ্তার দাবি জানালে প্রদীপ দত্ত রয়ে। সুচল যাতায়াত ব্যবস্থার পর আজিও বহু দূরত গহপুরের বিভিন্ন অঞ্চল। এতিয়া উন্নয়নের ছবিখনে ঢুকি পয়া গহপুরের গ্রামাঞ্চল সমূহ দুমুখী দুখুটিমুখ অঞ্চল বছর বছর ধরে এডাল বাঁহর সাঁকুরে অতি বিপদসংকুল যাতায়াত রাইজর। করিমগঞ্জ জেলার রাতাবাড়ি সমষ্টিত চলিল প্রশাসনের উচ্ছেদ অভিযান। রাতাবাড়ির উপজাতির গাঁও ডামসরা পুঞ্জিত প্রশাসনে উচ্ছেদ অভিযান চলায়। অবৈধভাবে বাস করে থাকা প্রায় 40টাক পরিয়ালক উচ্ছেদ করে প্রশাসনে। নতুন প্রজন্মক বিহু নাচ ঢোল বাদন পেঁপা বাদনের প্রতি আগ্রহী করার প্রচেষ্টা। নগর পলাশতল কাছামারী রাস মণ্ডপত বিহুর কর্মশালা। বরহমথুরি বিহু প্রশিক্ষণ কেন্দ্রের উদ্যোগত এই কর্মশালার আয়োজন করা হয়েছে। ধুবুরী গোলকগঞ্জ হালাকুড়াত পিস্তল সহ এজনক আটক। ধৃত লোকজন ছাগলিয়া আজিজুর রহমান বলে জানিপরা গেছে। পরিয়াল কেন্দ্রীয় সংঘাতের বাবে হুসেইন আলী নামের এজনক গুলিয়া হত্যার চেষ্টা। রাইজ আটক করে চমজাই দিলে আরক্ষী। গুধন সরবরাহর নতুন কৌশল সরবরাহকারীর উপর তুহগুড়ির বস্তাদি তলত বিশেষ চেম্বার সজায় গুধন সরবরাহ। জোড়া বাটত পুনের জব্দ অবৈধভাবে সরবরাহ করা গুধন ভর্তি দুখনকৈ বাহন উদ্ধার করা হয়েছে। 22টাক গুধন বাহন দুখনের চালকক আটক করেছে আরক্ষী। আর ইয়ার দ্রুত সংবাদ সামরিছো। নমস্কার।